নমস্কাৰ বন্ধুসকল, মই ইউটিউব চেনেল ধুবুৰা পাবলৈ আপোনালোকক স্বাগতম জনাইছোঁ। তো আজি মই যাবলৈ ওলাইছোঁ, আজি ফাৰ্ষ্ট টাইম অৰুণাচল যাবলৈ ওলাইছোঁ। তো আপোনালোকক সকলোকে অৰুণাচলটো আপোনালোকে দেখাই পোৱা নাই, সকলোৱে লাষ্টলৈকে ভিডিঅ'টো চাই থাকিব স্কিপ নকৰাকৈ। আমি এতিয়া অৰুণাচল যাব ওলাইছোঁ, অৰুণাচল আজি ফাৰ্ষ্ট টাইম যাম লাইফত, সেইটো কাৰণে অৰুণাচলৰ ভিডিঅ'টো আপোনালোকে সকলোৱে যাতে ভাল পাব, সকলোৱে ছাপৰ্ট কৰিব অকণমান। তেতিয়াহ'লে ব'লক আমি অৰুণাচল যোৱা ভিডিঅ'টো আমি আৰম্ভ কৰি দিওঁ। এতিয়া আমি যাবলৈ ওলাইছোঁ অৰুণাচল, অৰুণাচল গৈ আছোঁ মোৰ লগৰীয়া আৰু মই দুজনে, আমি অৰুণাচল গৈ আছোঁ। এতিয়া আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকিব, আমি অৰুণাচল যোৱাটো আপোনালোকক দেখাই আছোঁ, সকলোৱে লাষ্টলৈকে চাই থাকিব অৰুণাচল যোৱা আছোঁ, অৰুণাচলত কি কি আছে আপোনালোকে সকলো দেখাই আছোঁ, চাই থাকিব। সেইকাৰণে কৈছোঁ জাগৰণ বজাৰটো আজি নহয় বাৰু, বজাৰটো মংগলবাৰ, মংগলবাৰ দিনা বজাৰটো যদি পাৰোঁ মানে ভিডিঅ' এটা বনাই দিম বজাৰৰ। এতিয়া বৰ্তমান বজাৰটো আজি নাই, হয়তো জাগৰণৰ টাউনো হয়তো, তেতিয়াহ'লে ভিডিঅ'টো আগলৈ সেইকলৈ চাই থাকক। এতিয়া আমি জাগুন আহি পালোঁ, জাগুন থাকিলে এতিয়া আমাকতো তেলটো লাগিব ন, তেলটো মেইন অৰুণাচল যোৱাৰ কথা আছে না, সেইটো কাৰণে তেলটো ভৰাই ল'ব লাগিব। এতিয়া আমাৰ বৈ তেলটো তেলৰ টেংকি খুলি আছে, এতিয়া আমি তেলটো সোমাই ল'ম। তেলটো সোমাই লোৱাৰ পাছত আমি আগলৈ যোৱা টপলা দেখাই আছোঁ, তো তেলটো ধুনীয়াকৈ সোমাই ল'ব। তেল বেছি নল'ব বাৰু, 300 টকা ভৰাই ল'ম। অৰুণাচল যোৱাৰ কথা আছে না, বহুত দূৰ ৰাস্তা হয় আৰু ৰাস্তাত কিমানখিনি হৈ গ'লে ঠিকো নাই, কিবাখিনি বৰ্তমান ৰাস্তাত দূৰ যোৱা ৰাস্তাৰ কথা আছে, তেল শেষ হৈ গ'লে প্ৰব্লেম হয় অকণমান, সেইটো কাৰণে আপোনালোকে চাই দিব ভিডিঅ'টো। অৰুণাচল যোৱাটো পুৰা আমি এতিয়া তেল চেল মানে পুৰা বিন্দাছকৈ সোমাই ল'লোঁ। তো এতিয়া আমি যাম অৰুণাচল, অৰুণাচলত যাই কিনে তামাম ধামাকা কৰিম। গাড়ীটো মোৰ লগৰজন আছে, লগৰজনক পুৰা বিন্দাছকৈ বাইকটো চলাব দিছোঁ, মানে মই চলাব পাৰোঁ, অসুবিধা হয় কাৰণে এইটো মই উঠি আছোঁ বিন্দাছকৈ। এতিয়া আমি গৈ আছোঁ, তেতিয়া ল'বলৈ আমি ডাইৰেক্ট লগ পাম অৰুণাচল গেটত। আমি অৰুণাচল, অৰুণাচলৰ ৰাস্তা সোমাই গ'লোঁ, অৰুণাচলৰ ৰাস্তা। তো ৰাস্তাবোৰ ইয়াত গাঁৱলীয়া ৰাস্তাদি সোমাই গৈ আছোঁ, তো অকণমান বেয়া পাম ৰাস্তাবিলাক, আগৰ গৈ কিনে অলপ ভাল পাম। তাৰপিছত এতিয়া বৰ্তমান অৰুণাচল ৰাস্তাটো অকণমান মেইন ৰাস্তাটো অকণমান ভাল আছে, এইটো মানে গাঁৱলীয়া ৰাস্তাটো সোমাই আহিলোঁ, আমি শ্বৰ্টকাটিং ৰাস্তা পাম বুলি কৈ কিনে ৰাস্তাটো খুবেই বেয়া আছে, চাই থাকোঁ অকণমান আগলৈ। আমি বাপাৰে অৰুণাচল আহি কিনে কি ৰাস্তা পাই গ'লোঁ, পুৰ একদম চবপিনে কয়লা কয়লা আছে, কয়লা চবপিনে কয়লা কয়লা। তো আমি এতিয়া আহি আহি বহুত অৰুণাচল ওপৰত আহি পালোঁ, তো ইয়াত আমাৰ লগৰ এজন আহিছে, লগৰটো বৰ্তমান সকলো ইয়াৰ জেগাখিনি চিনি পায়, তো ইয়াক আমি লগ কৰিব আহিছোঁ। এতিয়া লগ কৰি কিনে আমি তিনিজনে যাম এতিয়া। অঁ ইটো লগৰজন এইটো হয় কোচ বলদিজীয়ে, হেল্ল' হেল্ল'। তো ইয়ে ভালকৈ মানে অসমীয়া কথা ক'ব নাজানে দিয়ে স্পষ্টকৈ। তো আৰু এইটো মোৰ বাইক ড্ৰাইভাৰটো এইটো হয়, মানে ইয়াক মানে পূৰা অকণমান সেইখিনি চাম বাৰু, চাই থাকিব ভিডিঅ'টো শেষলৈকে। এতিয়া আমি অৰুণাচল গৈ আছোঁ, তো অৰুণাচল কা ইয়ে গেট কিতনা বহুত ভাল আছে, ইয়াৰ পৰা আমি এটা ভিতৰত সোমাই যাম। আমি অৰুণাচল ভিতৰত সোমাই কিনে খুবেই ভাল লাগিছে এইখিনি, ইয়াত তো কিবা এটা দলং পাইছোঁ, খুবেই ধুনীয়া দলং, খুবেই ভাল লাগিছে এইখিনি দলংটোত। তো তলত চাব পাৰে, বা অ' মাই গড, তলত কি ধুনীয়া পৰিৱেশ, চাওক তলত কি ধুনীয়া আছে জেগাবিলাক। তো এতিয়া এইটো চাওক, চাব পাৰে সকলোৱে, এইটো চাওক, এইটো পানী বা পানী আছে, চাওক এইটো অৰুণাচল কিমান পাহাৰ হয়, অৰুণাচলৰ বহুত ভিতৰত সোমাই আছে ইফালে পূৰা দলংটো, এইটো খুবেই ধুনীয়া দলং আছে। আপোনালোকে আগলৈ যায় আৰু ভাল ভাল বস্তু আছে বুলি দেখাই আছোঁ, সকলোৱে ভিডিঅ'টো চাই থাকিব লাষ্টলৈকে। এতিয়া অৰুণাচললৈ সোমাই আহিলোঁ, তো অৰুণাচলত সোমাই কিনে অ' মাই গড, ৰাস্তা খুবেই বেয়া আছে, মানে একদম ভিতৰত সোমাইছোঁ, তো একদম জংগল জংগল, মানে একদম জংগলৰ মাজে মাজে এতিয়া সোমাই আহি আছোঁ আমি, ডেঞ্জাৰ হ'ব মানে ৰাস্তা, অ' মাই গড, দেখো অ' ৰাস্তা, ৰাস্তা খুবেই বেয়া আছে অৰুণাচলৰ ৰাস্তা, ভিতৰৰ ৰাস্তাবিলাক আমি ৰাস্তাবিলাক ভিতৰত সোমাই আছোঁ, সেইটো কাৰণে ৰাস্তাবিলাক অকণমান বেয়া দেখি পাইছে। মেইন টাউনটো মেইন ৰাস্তাটো মানে একদম ডাঙৰ আছে, সেইটো একদম হাউৰিয়ে হয়, এতিয়া আমি ভিতৰলৈ সোমাইছোঁ, সেইটো ৰাস্তাটো অকণমান বেয়া দেখি পাইছে। এইটো ৰাস্তাটো আগলৈ চাওঁ, এইটো সুন্দৰ আছে পৰিৱেশ, একদম ইফালে পূৰা জংগল জংগল, জংগলৰ মাজে মাজে আমি এতিয়া গৈ আছোঁ, পূৰা পাহাৰৰ মাজে মাজে। অ' এইটো ট্ৰেইন সোমোৱা, এইটো গাড়া হয়তো, তো আমি এতিয়া অৰুণাচলৰ পৰা আহি কিনে বহুতো ভিতৰত আহি পালোঁ, তো আপোনালোকক দেখাই আছোঁ এটা বস্তু ইয়াৰ পৰা, মানে এইটো চাওক, এই ঝৰ্ণা পানী পৰি আছে ইয়াৰ পৰা, ঝৰ্ণা পানী, ইয়াৰ আগতে মানে কয়লা ওলাইছিলে, তো ইয়াত বন্ধ হৈ আছে গেটটো, ইয়াৰ পৰা কয়লা ওলাইছিলে আগতে, তো চাওক কয়লা ওলোৱা জেগাটো অকণমান দেখাই দিওঁ, এইটো চাওক, অ' মাই গড, এইটো কয়লা ওলোৱা জেগা হয় আগতে, মানে ক'ত জেগাবিলাক খুবেই ধুনীয়া আছে, একদম মানে পাহাৰ পাহাৰ, মানে অৰুণাচলৰ বহুত ভিতৰত, তো
ইয়াৰ মানে কয়লা ওলাই আছে, আগতে এবছৰমান হৈ গ'ল ইয়াত বন্ধ হোৱা। তো ইয়াত নিজৰা পানী ধুনীয়াকৈ পৰি আছে। তো জেগাবিলাক খুবেই ভাল আছে, ইয়াত আহি কিনে খুবেই ভাল লাগিছে। অৰুণাচল বহুত ভিতৰত হয়। ইয়াৰ নামটো টিপং নাকি বুলি, টিপাং নাকি বুলি কয় নামটো ভালকৈ নাজানো, টিপাং নাকি বুলি কয় নামটো শুনিছোঁ আৰু। আৰু এটা আছে কয়লা শুনি কয়লা ওলোৱা জেগা আছে আৰু এটা দেখাই দি আছোঁ বাৰু, চাই থাকক। ইফালে এটা মন্দিৰ আছে ধুনীয়াকৈ, এটা কয়লা ওলোৱা জেগাৰ পৰা এটা মন্দিৰ, ধুনীয়াকৈ মন্দিৰ এটা বনাই থৈছে, এইটো মন্দিৰটো দেখা পাই আছে। আৰু এটা জেগা আছে, আৰু এটা কয়লা ওলোৱা জেগা আছে, এইফালে আছে, দেখি পাইছেনে মানে ক'ব নোৱাৰোঁ। আজি মানে অৰুণাচল, মানে অৰুণাচলৰ ইমানে মানে ভিতৰত সোমাই আছোঁ আমি। এইটো নামটো টিপং নাই টিপাং বুলি কয় নামটো ভালকৈ নাজানো। অৰুণাচল মানে বহুত ভিতৰতে, ইয়াৰ পৰা মানে কয়লা ওলাই আছিলে আগতে, এতিয়া বন্ধ হৈ আছে কামবিলাক, সব ইয়াৰ পৰা খতম হৈ গৈছে কাম। এইটো ধুনীয়াকৈ নিজৰা পানী ওলাই আছে। আৰু ইফালে আছে মন্দিৰ, এটা শিৱ মন্দিৰ আছে, আৰু এটা ইফালে মানে ইয়াতে দুটা আছে গাঁত, দুটা কয়লা ওলোৱা গাঁত আছিলে মানে ইয়াত। মই এটা গাঁত, এইটো গাঁতত বাৰু সোমাই চাই চাই আছোঁ কেনেকুৱা লাগে। এইটো নিজৰা পানী পৰি আছে ইয়াত গাঁতটোৰ ভিতৰত, চাওক এইটো। অ' মাই গড, তো কয়লা কয়লা খুন্দে আজি ফাৰ্ষ্ট টাইম মই এনেকুৱা অৰুণাচলৰ ভিতৰত সোমাই আছোঁ। এইটো কয়লা গাঁতা হৈ চাওক, এইটো দেখা নাই মাই গড, কয়লা মানে ইয়াৰ ভিতৰৰ পৰা ওলাই আছিলে আগতে, এতিয়া বৰ্তমান এবছৰমান হৈ গ'ল কামটো ইয়াত বন্ধ হৈ গ'ল, কয়লা এনেকুৱাকৈ ওলাই চাওক ভিতৰত, কিমান গাঁতটো ডেঞ্জাৰকৈ আছে। অ' মাই গড, মই মানে ফাৰ্ষ্ট টাইম আহিছোঁ মানে অৰুণাচল, আজি ফাৰ্ষ্ট টাইম অৰুণাচলত ব্লগ বনাবলৈ আহিছোঁ। তো ইয়াতে নিজৰা পানী ফাৰ্ষ্ট টাইম আহিছোঁ মই অৰুণাচললৈ। তো আজি ইয়াত ভিডিঅ'তে বনাই কিনে খুবেই ভাল লাগিলে, ইয়াত আহি কিনে অৰুণাচল জেগাবিলাক, ইয়াৰ নামটো টিপং না কি বুলি কয় নামটো ভালকৈ নাজানো। তো আমাৰ লগৰীয়া এজনে আছিলে, তাৰমানে সি চিনি পাই কাৰণে সি মোক লৈ আনিছিলে ইয়াত অৰুণাচলত। খুবেই ভাল লাগিলে, ইয়াৰ পৰিৱেশবিলাক খুবেই ভাল আছে অৰুণাচলৰ। ইয়াত মানে অৰুণাচলৰ আগতে ইয়াতে কয়লা খনি আছিলে, তো এইটো বহুত ভিতৰত আছিলে। আৰু এতিয়া ঝুলনা গেট ভি আছিলে ইয়াত, ঝুলনা গেটটো মানে পুৰণা হোৱাৰ কাৰণে ভাঙি গ'ল এতিয়া। গেটটো অকণমান চাই লওক, এইটো ঝুলনা গেট আছিলে, ভাঙি চিং একদম বৰবাদ হৈ গ'ল এতিয়া। আছে এতিয়া বৰ্তমান, আগতে আহিলে ভাল আছিলে, বৰ্তমান মানে আগতে নাহিলোঁ। এতিয়া অৰুণাচল, এইটো ফাৰ্ষ্ট টাইম আহিছোঁ মই ইয়ালৈ অৰুণাচললৈ। অৰুণাচল জেগাখিনি চাই কিনে খুবেই ভাল লাগিছে, পাহাৰ এৰিয়া হয় সকলোবোৰ। আৰু মেইন জেগালৈ জানে বাৰু, মেইন জেগালৈ যাওঁতে কেতিয়া মই কেইদিনৰ পিছত মেইন জেগালৈ যাম। ইয়াৰ ধুনীয়া পাখৰি গছ আছে ইয়াত, সকলো পৰিৱেশবিলাক সকলো ভালনে। ঝুলনা দলংটোৱে ভাঙিছে, খুবেই বেয়া লাগিলে, পুৰণা হৈছে বুলি কৈছিলে, অকণমান পুৰণা হৈ গৈছে সেইটো কাৰণে ভাঙিছে। তো ইয়াত কেতিয়া বনাব ক'ব নোৱাৰোঁ, এবছৰমান হ'ল ভাঙি যোৱা, ইয়াত সকলো ভাঙি ছিঙি বেয়া হৈ আছে এতিয়া বস্তুবিলাক। আহি কিনে খুবেই ভাল লাগিছে, মানে ঝুলনা দলং উঠিম বুলি ভাবিছিলোঁ, ফাৰ্ষ্ট টাইম আহিছোঁ অৰুণাচল। তো অৰুণাচলৰ ভিতৰত ইয়াত বহুতেই ভিতৰত, ইয়াত মানে নেটৱৰ্কো নাপায়, একো নাপায়। কাৰোবাক যদি ফোন কৰিব খোজে ইয়াত আহিলে, কাৰোবাক ফোন কৰিলে নাপায় দেই, কিন্তু পুৰা নেটৱৰ্কৰ কাৰণে পুৰা প্ৰব্লেম হয় ইয়াত। আমাৰ লগত আছে উকিল ভাই, আৰু এইটো ভাল লাগিছে। আৰু এতিয়া ফ্ৰেণ্ড এটা আছে ইয়াৰে হয়, ফ্ৰেণ্ডটো খুব ভাল লাগিছে, নতুনকৈ আজি ফাৰ্ষ্ট টাইম লগ পাইছোঁ আৰু ফ্ৰেণ্ডটোক। উকিলকে আজি ফাৰ্ষ্ট টাইম লগত মই লগাইছোঁ, ইয়াত মানে ঝুলনা দলং আছিলে, তো ঝুলনা দলংটো ভাঙি গ'ল, আপোনালোকে দেখাই পালে ভিডিঅ'ত, কেনেকুৱাকৈ ভাঙি গৈছে সকলো ঝুলনা দলংটো। ইয়াত মানে নেটৱৰ্ক চেটৱৰ্ক একো নাপায় ইয়াত, মানে ইয়াত কয়লা খুনি আছিলে আগত, কয়লা খুনি এতিয়া গাঁতাবিলাক দেখাই লওক আপোনালোকক, গাঁতাবিলাক কিমান কেনেকুৱাকৈ বন্ধ কৰি দিছে। তো আগত আছে, আগতো কয়লা কাম চলি আছে। তো আৰু অকণমান পিছত এতিয়া ট্ৰেইন যোৱা, মানে ট্ৰেইন যোৱা গাঁৱটোক আপোনালোকক দেখাই দিম, এতিয়া অলপ পিছত চাই থাকিব, আগলৈ দেখাই দি আছোঁ বাৰু। আণ্ডাৰগ্ৰাউণ্ড অৰুণাচল কা নাজাৰা ভাই, দেখো অৰুণাচল কা নাজাৰা, অৰুণাচলৰ যিটো ভিতৰতে সোমাই আছোঁ ইয়াতে। তো পানী বা পাৰি কিবা এটা দলঙত উঠিছে দেই কিবা, তো দলংটো খুবেই ভাল লাগিছে ইয়াত, বৌ মাই গড, দলংটো চাই লওক অকণমান, দলঙৰ ঢল এইটো দলং। তো ইয়াত অৰুণাচলৰ পৰা মানে অৰুণাচল মিডিল ট্ৰেইন, মানে ট্ৰেইন মানে এইটো যোনটো কয়লা নিয়ে, মানে এইটো জংঘলৰ পৰা, মানে জংঘলৰ পৰা গাঁটা খান্দি কিনে তলৰ পৰা ট্ৰেইন যোনটো কয়লা নিয়ে না, এইটো ৰাস্তাটো এইটো হয়, এইটো সৰু সৰু ট্ৰেইন যায় ইফালেদি। এইটো মই তাৰমানে দেখা পোৱা নাছিলোঁ, এইটো চাওক ট্ৰেইনটো, অ' মাই গড, ইফালে ট্ৰেইন যায়, ইফালে গুফা আছে আৰু কয়লাৰ গুফা আছে, ইফালে পাৰ হৈ নাযাওঁ আৰু বাৰু এতিয়া। দলংটো মানে বহুত পুৰণি হৈছিলোঁ, অকণমান ভয় লাগে, সেইটো বাবে নাযাওঁ আৰু আগলৈ। আৰু ভিডিঅ'টো বেছিকৈ দীঘলকৈ নবনাওঁ আৰু, এইখিনিতে সমাপ্ত কৰোঁ বুলি ভাবিছোঁ। যদি ভিডিঅ'টো ভাল লাগে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আগলৈ মোৰ ধামাকা ধামাকা ভিডিঅ' পূৰা পাই থাকিব, সেইকলৈ তো চাই থাকিব, ছাবস্ক্ৰাইব কৰি দিয়ক।